অসম সরকারে কিমান ঠিকাদারক পয়সা ঘুরাই দিবলৈ বাকি আছে, কাম করার বিনিময়ত কিমান পয়সা দিবলৈ বাকি আছে? এই প্রশ্নটোর সঠিক উত্তর বোধহয় 20,000 কোটি টাকা। 20,000 কোটি টাকা এবার কেগে প্রশ্ন করেছিল অসম সরকারক যে কিয় ঠিকাদারক পয়সাবিলাক ঘুরাই দিয়া নাই। তেতিয়া আমি দেখিছো যে অসম সরকারে আসলতে ঠিকাদারবিলাকক ঘুরাই দিবলৈ বাকি আছে 20,000 কোটি টাকা। কিন্তু সেইটো কথা লুকুৱাবৰ কাৰণে বিত্ত বিভাগে মোক উত্তৰটো দিয়া নাই। 20,000 কোটি টকাটো লুকুৱাই কেৱল 2,000 কোটি টকাৰ হিচাপ দিয়া হৈছে। তাৰ ভিতৰত দেখিব যে আটাইতকৈ বেছি পইচা দিবলৈ বাকী থকা ডিপাৰ্টমেণ্টকেইটাৰ ভিতৰত পি ডব্লিউ ডি ৰোড 457,74,33,620 টকা, 457 কোটি টকা পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে দিবলৈ বাকী আছে। তাৰপাছত ইৰিগেশ্যন ডিপাৰ্টমেণ্টে 323,63,868 কোটি টকা দিবলৈ বাকী আছে। অৰ্থাৎ ইৰিগেশ্যন ডিপাৰ্টমেণ্টে 323 কোটি টকা দিবলৈ বাকী আছে আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে দিবলৈ আছে 901 কোটি টকা, 74,47,986 কোটি টকা। অৰ্থাৎ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট এটা ডিপাৰ্টমেণ্টে 901 কোটি টকা দিবলৈ বাকী আছে, পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে দিবলৈ বাকী আছে 457 কোটি টকা, তাৰপাছত ইৰিগেশ্যন ডিপাৰ্টমেণ্টে দিবলৈ বাকী আছে 323 কোটি টকা। এনেকৈ মেজৰ ডিপাৰ্টমেণ্টবিলাকৰ ৰিপ্লাই নহাৰ কাৰণে আমি গোটেইবিলাক উত্তৰ নাপালোঁ। আৰু পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে যি হিচাপ দিছে এইটো ভুল, পুৰণি আগৰ বছৰবিলাকৰ যিটো দিবলগীয়া হিচাপ আছিলে সেই হিচাপটো মোক দিয়া নাই, এইটোও ভুল। পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ হিচাপটো, ৰোডছৰ হিচাপটোও ভুল। গতিকে অসম চৰকাৰখন আচলতে এই মুহূৰ্তত যে দেউলীয়া, এই কথাটো লুকুৱাবৰ কাৰণে আজি বিত্ত বিভাগক সোধা প্ৰশ্নটো বিত্ত বিভাগৰ পৰিৱৰ্তে বেলেগ ডিপাৰ্টমেণ্টবিলাকলৈ পঠিয়াই দিয়া হৈছে। অসম চৰকাৰে কিমান ঠিকাদাৰক পইচা ঘূৰাই দিবলৈ বাকী আছে, কাম কৰাৰ বিনিময়ত কিমান পইচা দিবলৈ বাকী আছে, এই প্ৰশ্নটোৰ সঠিক উত্তৰ বোধহয় 20,000 কোটি টকা। 20,000 কোটি টকা এইবাৰ কেগে প্ৰশ্ন কৰিছিলে অসম চৰকাৰক যে কিয় ঠিকাদাৰক পইচাবিলাক ঘূৰাই দিয়া নাই। তেতিয়া আমি দেখিছো যে অসম চৰকাৰে আচলতে ঠিকাদাৰবিলাকক ঘূৰাই দিবলৈ বাকী আছে 20,000 কোটি টকা। কিন্তু সেইটো কথা লুকুৱাবৰ কাৰণে বিত্ত বিভাগে মোক উত্তৰটো দিয়া নাই। 20,000 কোটি টকাটো লুকুৱাই কেৱল 2,000 কোটি টকাৰ হিচাপ দিয়া হৈছে। তাৰ ভিতৰত দেখিব যে আটাইতকৈ বেছি পইচা দিবলৈ বাকী থকা ডিপাৰ্টমেণ্টকেইটাৰ ভিতৰত পি ডব্লিউ ডি ৰোড 457,74,33,620 টকা, 457 কোটি টকা পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে দিবলৈ বাকী আছে। তাৰপাছত ইৰিগেশ্যন ডিপাৰ্টমেণ্টে 323 কোটি টকা, 63,803 কোটি টকা দিবলৈ বাকী আছে। অৰ্থাৎ ইৰিগেশ্যন ডিপাৰ্টমেণ্টে 323 কোটি টকা দিবলৈ বাকী আছে আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে দিবলৈ আছে 901 কোটি টকা, 74,47,986 কোটি টকা। অৰ্থাৎ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট এটা ডিপাৰ্টমেণ্টে 901 কোটি টকা দিবলৈ বাকী আছে, পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে দিবলৈ বাকী আছে 457 কোটি টকা, তাৰপাছত ইৰিগেশ্যন ডিপাৰ্টমেণ্টে দিবলৈ বাকী আছে 323 কোটি টকা। এনেকৈ মেজৰ ডিপাৰ্টমেণ্টবিলাকৰ ৰিপ্লাই নহাৰ কাৰণে আমি গোটেইবিলাক উত্তৰ নাপালোঁ। আৰু পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে যি হিচাপ দিছে এইটোও ভুল, পুৰণি আগৰ বছৰবিলাকৰ যিটো দিবলগীয়া হিচাপ আছিলে সেই হিচাপটো মোক দিয়া নাই, এইটোও ভুল। পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ হিচাপটো, ৰোডছৰ হিচাপটোও ভুল। গতিকে অসম চৰকাৰখন আচলতে এই মুহূৰ্তত যে দেউলীয়া, এই কথাটো লুকুৱাবৰ কাৰণে আজি বিত্ত বিভাগক সোধা প্ৰশ্নটো বিত্ত বিভাগৰ পৰিৱৰ্তে বেলেগ ডিপাৰ্টমেণ্টবিলাকলৈ পঠিয়াই দিয়া হৈছে। অসম চৰকাৰে কিমান ঠিকাদাৰক পইচা ঘূৰাই দিবলৈ বাকী আছে, কাম কৰাৰ বিনিময়ত কিমান পইচা দিবলৈ বাকী আছে, এই প্ৰশ্নটোৰ সঠিক উত্তৰ বোধহয় 20,000 কোটি টকা।